ৰঙিয়াৰ এটা বিশেষ ঘৰ আৰু এই ঘৰটোত ইয়াত হোৱা অলৌকিক ঘটনাৰ বাবে প্ৰসিদ্ধ। আৰু আজি আমি ইয়াত এটা খানা খাব ওলাইছোঁ। ৰহস্যময় অসমৰ এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে আমাক আগবাঢ়ি যোৱাত সহায় কৰাৰ বাবে বহুত বহুত ধন্যবাদ। আমাৰ চেনেলটোত 1000 ছাবস্ক্ৰাইবাৰ হোৱাৰ বাবে আমাৰ টীমৰ সকলোৱে লগ লাগি এটা খানা আয়োজন কৰিছোঁ। কিন্তু আমি খানা খাব অহা ঠাইটো সাধাৰণ ঠাই নহয়। এই ঠাইটো হৈছে ৰঙিয়াৰ এটা বিশেষ ঠাই, যি ঠাইত মানুহে বহুবাৰ ভূত দেখিছে বুলি দাবী কৰিছে। আৰু আমাৰ টীমমেট এজনেও তেওঁৰ লগত এই ঠাইত হোৱা ঘটনা এটা আমাক কৈছিল, আৰু সেই ঘটনাটোৱে আমাক এই চেনেলটো খোলাত ইনস্পায়াৰ কৰিছিল। আমাৰ চেনেলত আপলোড কৰা প্ৰথম ভিডিঅ'টোৱে এই ঠাই আছিল, আৰু আমি ৰিচেণ্টলি বনোৱা ফিল্ম জলদেও এই ঠাইতে শ্বুটিং কৰা হৈছিল। আজি ৰাতি এই ঠাইত আমি খানা খাব আহিছোঁ, আৰু যদি আমি ইয়াত কিবা এক্টিভিটি দেখা পাওঁ সেইটো আপোনালোক কৈ দিম। আজি আমার চ্যানেল রহস্যময় সময় 1K সাবস্ক্রাইবার কমপ্লিট হওয়া হয়েছে। আজি আমি গোটাইকিটা বন্ধু লগ লাগি এটা খানা এটা খাইছো, আৰু আমি ধন্যবাদ জানাইছো আপনার যে আমাক ইমান সাপোর্ট করেছে আপনাদের, আৰু আমি আশা করছো যে আপনার আমাক সদায় এনেকে সাপোর্ট করে যাব। আৰু গাইজ, আজি আমি খানা খাই থাকা ঠাইটো আমার রহস্যময় অসম ইউটিউব চ্যানেলত যোনটো ফার্স্ট ভিডিও গৈছে সেই ঠাইতে আমি খানাটো খাই আছো। গাঁৱৰ মানুহ আৰু লগৰ কিছুমানে কৈ থাকে যে ঠাইটো বহুত বেয়া ঠাই বুলি। আমি সেই লোক মানুহৰ কথাত যে এই ঠাইটোতে আমি খানা খাই পেলাই চাব খুজিছোঁ যে ঠাইটো সঁচাই বেয়া না ভাল। আমি কালি এটা খানা খাইছিলোঁ, আৰু আমি আপোনালোকক কৈছিলোঁ যে যদি আমি খানা খোৱাত কিবা দেখা পাওঁ বা কিবা অনুভৱ কৰোঁ যে আপোনালোকক আমি শ্বেয়াৰ কৰিম। কিন্তু আমি এনেকুৱা নহ'ল যে কিবা দেখিছোঁ, দেখা একো নাই, কিন্তু আমি কিছুমান এনেকুৱা শব্দ শুনিছোঁ যে আমাৰ অলপ ভয় লাগিছে। কিন্তু ইমান এটাও ভয় লগা নাই, আমাক একো ক্ষতিও কৰা নাই, আমিও একো কৰা নাই, কিন্তু এনেকুৱা অলপ শব্দ শুনিছোঁ যে অলপ লাগিছে যে ইয়াতে কিবা আছে এনেকুৱা। আৰু আমাৰ চেনেলত এনেকুৱা কণ্টেণ্ট আমি আৰু আনি থাকিম। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি আমাক ছাপোর্ট কৰক।